নমস্কাৰ কেপি অসমীয়া চেনেললৈ আপোনাক স্বাগতম জনাইছোঁ আৰু আৰম্ভ কৰিছোঁ আজি নতুন ভিডিঅ'। আজিৰ এই ভিডিঅ'টোত বঙাইগাঁৱৰ এটা বিখ্যাত ৱাটাৰফল যিটো আছে বঙাইগাঁও পঞ্চপুৰত। তো বলক ভিডিঅ'টো আপোনাৰ সৈতে আৰম্ভ কৰোঁ। বৰঝাৰলৈ যাবলৈ হ'লে প্ৰথমতে বঙাইগাঁও জিলাৰ দক্ষিণ ফালে থকা ছয়ত বিধি মূলাগাঁও তাৰপিছত পঞ্চপুৰ হৈ আপোনালোকে এই বৰঝাৰলৈ যাব পাৰিব। তো বলক বৰঝাৰলৈ। আমাৰ বন্ধু এইফালে চা নতুন চলা আনিছে আৰু ইফালে বন্ধু আছে, ইফালে লগ পালোঁ আৰু ইফালে আমাৰ সৰু মাছ। কি মাছ ৰে এটা? এইটো চুটকি মাছ। চুটকি মাছ? দনকিনা মাছ নিচিনা দেখি দেখোন। দনকিনা হে না চুটকি মাছ আৰু বৰলি আছে আৰু ইফালে মাংস চলি আছে, খানা নামাম খানা আপোনাৰ খানা হ'ব। মানুহ কেইজন আহিছা? আমি 3 জন আৰু কেইজনমান আহি আছে 3 জন আহি আছে ফকটিয়া খাৱা আজি মই ভাবিলোঁ ইয়াতে আজি মাৰি যাওঁ নেকি ফকতীয়াকৈ ময়ো। যাবি নমস্কাৰ, আন এটা ব্লগ লৈ আপোনাক স্বাগতম জনাইছোঁ আৰু মই আছোঁ এতিয়া বৰঝৰাৰ ওচৰত। ইফালে আছে বৰঝৰা, ইফালে কিন্তু তাৰ আগতে ইয়াৰ সৌন্দৰ্যখিনি চাওক কি ধুনীয়া হৈ আছে। ইফালে মানুহে খেতি কৰি আছে, ইফালে ট্ৰেক্টৰ আছে এখন আৰু এইফালে আৰু এখন ট্ৰেক্টৰ আছে ইফালে সেইটো, আৰু ইফালে মানুহ আছে ইফালে। আৰু ইয়াৰ খুব পৰিৱেশটো খুব ধুনীয়া, মই দেখুৱাই আছোঁ। এই বৰঝৰাটো আছে পঞ্চপুৰৰ কাছুৱা গাঁৱত আৰু গাঁৱৰ পৰিৱেশ ইয়াতে খেতি কৰি আছে। ইফালে মানুহ ইফালেও খেতি কৰি আছে চব ইফালে, আৰু ইয়াতে আছে আৰু মই যাম এইফালে। এইটো বৰঝৰা ইফালে আছে, তো মই তালৈ গৈ আছোঁ। এই বৰঝৰা ৱাটাৰফললৈ যাবলগীয়া ৰাস্তাটো এনেকুৱা আৰু আগতকৈ বহুত উন্নত হ'ল, এতিয়াও কাম চলি আছে, আগলৈ হৈ থাকিব। আৰু ইয়াত দেখিছে ৰাস্তাটোৰ কাষে কাষে এনেকুৱা বেৰ দিছে যাতে মাটিবোৰ ভাঙি নাযায়, এইবিলাক চাওক সুবিধাতে। আৰু ইফালে বৰঝৰা পানী নিগৰি আহি আছে, এইটো বৰঝৰাৰে পানী এইবিলাক। ৰাস্তাত এইবিলাক মানুহ কাম কৰি আছে, এয়া চাওক। মানুহে ৰাস্তাটো ভাল কৰিবৰ কাৰণে আপোনালোকে যদি আহে ভাল হ'ব। এইটো এয়া চাওক মাটিবিলাক ৰাখিছে ইয়াতে, ৰাস্তাবিলাক ভালকৈ বনাব, কাম চলি আছে। ইফালে বস্তাত মাটি ভৰাই দিছে, এনেকৈ কৰি আছে কামবিলাক। এইবিলাক চাওক, ইফালে পাৰ দিছে ফিল্ডৰ পাৰবিলাক। গাড়ী ৰাখিলোঁ ইয়াতে, বাইক ৰাখিলোঁ আৰু এইফালে চাওক, ইফালে আকৌ নিব নোৱাৰি কাৰণ ইফালে কাম চলি আছে। ইফালে গাড়ীবিলাক ইয়াতে এনেকৈ ৰাখিছে, ইয়াতে পাৰ্কিং এনেকৈ ৰাখিছে, অস্থায়ীভাৱে ৰাখিছে। এইটো পিছলৈ আৰু সুবিধা হ'ব আগত, আৰু বৰ্তমান ৰাস্তাবিলাক সুবিধা হ'ব আৰু বৰ্তমান একদম বোকাময় ৰাস্তা। এইফালে 3জন ভাইটিয়ে ৰয়েল এনফিল্ডখন ঠেলি আছে, ইয়াতে আগলৈ নিব পাৰি। ইয়াতে আগলৈ লগৰবিলাক আগত গৈছে, চ' নিবলৈ চেষ্টা কৰি আছে। এইফালে যেনেকৈ নহওক বহুত ট্ৰাই কৰি আছে, বহুত কষ্ট হৈছে ইয়াতে নিবলৈ কাৰণ এইটো ভাঙি গৈছে। কলভাৰটো আগত এইটো ৰাস্তা আছিলে, সেইটো নতুনকৈ হ'ল যিহেতু কলভাৰটো, এইটো আগৰ পুৰণা টানিছে। তাৰ আগৰ ভাইটিয়ে এইটো সহযোগ কৰিব এতিয়া অলপ পিছত। উঠাবলৈ বহুত কষ্ট হৈছে, ভাইটিয়ে এজনে সহায় কৰিছে যাতে গাড়ীখন ওপৰলৈ উঠাব পাৰে। দলংখন বাহৰে আছে এতিয়া, আৰু কেইদিনমান পিছত চাগে কালভাৰ হ'ব। দলংখন এনেকৈ আছে, ইফালেও নিজৰা আছে, ইফালে সৰু সৰু নিজৰা আছে, আৰু ইফালে নতুনকৈ হৈছে এখন দোকান। তো সুবিধা হৈছে এতিয়া, ঠাইখিনি মজা লাগিছে। এইটো ঠাই একদম পিকনিক খোৱা জেগা এইটো। এই আৰু এখন দলং ক'লোঁ, আৰু দলংখন ভাঙি গৈছে। এইটো এইবিলাক হৈ যাব কেইদিনমান পিছত। আৰু ইফালে নান্দনিক দৃশ্য খুব ধুনীয়া, গছৰ মাজে মাজে। বৰ্তমান আৰু এটা নিজৰা আছে, আৰু এইটো মেইন বৰঝৰাটো ইফালে আছে। চাউণ্ড চাওক, চাউণ্ড তামাম চাউণ্ড। আৰু এইফালে আছে শিৱ মন্দিৰ। এডভেঞ্চাৰ, ৰিয়েল এডভেঞ্চাৰ। কোনোবা চেণ্ডেল ছিঙি গৈছে ইয়াতে।
ইফালে নিজৰাত কোনো ব্যক্তি লেতেৰা নকৰিব লিখিত লিখা আছে আৰু আছে ইফালে শিৱ মন্দিৰ এইটো আছে দান ভাণ্ডাৰ আৰু সেইটো শিৱ মন্দিৰটো এইটো আছিল টাৰবাইন এতিয়ালৈকে কাম হোৱাই নাই পাইপটো আধৰুৱা হৈ আছে কাম এতিয়ালৈকে সম্পূৰ্ণ হোৱাই নাই ইয়াত গা ধুবলৈ মানুহ আহিছে এনজয় কৰি আছে ৱাটাৰফলত যিহেতু গৰম পৰিছে বহুত এনজয় কৰি আছে Do not sit here. ইয়াত নবহিব ইয়াত দুটা ভাষাতে লিখি দিছে ইংৰাজী আৰু অসমীয়াত আৰু এইফালে বাৰ দিছে যাতে আগলৈ নাযায় মানুহে খুব পিছল বস্তুবিলাক জনপ্ৰিয় বৰঝৰা এইটো আৰু ইফালে মানুহ আছে ভাবি আছে ইফালে ধুনীয়া একদম আৰু এইফালে আছে পুৰা একদম এটা ভাতি আমার বন্ধু ইফালে চা নতুন চলা আনিছে আৰু ইফালে বন্ধু আছে ইফালে লগ পালো আৰু ইফালে আমাৰ সৰু মাছ কি মাছ ৰে এটা এইটো শুটকি মাছ দনকিনা মাছ নিচিনা দেখি দেখোন দনকিনা হে না শুটকি মাছ আৰু বৰলি আছে আৰু ইফালে মাংস চলি আছে খানা আমাম খানা বনা খানা হ'ব মানুহ কেইজন আহিছা আমি তিনজন আৰু কেইজনমান আহি আছে তিনজন আহি আছে ফকটিয়া খাৱা আজি মই ভাবিলোঁ ইয়াতে আজি মাৰি যাওঁ নেকি ফকটিয়াকৈ ময়ো যাবি ইয়াৰ ৰাস্তা হৈ গ'ল কমপ্লিট আহিব পাৰিব এতিয়া গাড়ী লৈ যাব আৰু মই ৰাখিছিলোঁ ইফালে গাড়ী তো মোৰ ভিডিঅ'টো ইয়াতে সামৰিছোঁ পৰৱৰ্তী নতুন ভিডিঅ'ত লগ পোৱাৰ আজিলৈ মাৰিছোঁ বিদায় বাই বাই